নমস্কাৰ সাউজ ব্লগলৈ শিৱসাগৰ প্ৰাণকেন্দ্ৰ স্বৰূপ তলাতল ঘৰৰ পৰা আপোনালোকক এটা নতুন ভিডিঅ'লৈ স্বাগতম জনাইছোঁ। এতিয়া আছোঁ দাদাৰ লগত। মোৰ দাদা এফালে আহিছে, গৰমত ঘামি জুমি আহিছে, অলপ ফ্ৰেছ হৈ লৈছে। তো দাদাৰ লগত এটা ধুনীয়া ভিডিঅ' আপোনালোকক দেখুৱাম। দাদাই কিবা কিবি কৰিছে, তো কিনো কৰিছে দাদাৰ পৰা। গমেই পাইছে শিৱসাগৰৰ এজন দাদা ফেচবুক, ছ'চিয়েল মিডিয়া, সংবাদ মাধ্যম সকলোতে কি হৈ আছে, ভাইৰেল হৈ আছে। তো দাদাই বৰ ধুনীয়া কাম এটা কৰিছে আৰু মোৰ আজি ভাগ্য দাদা মোৰ লগত আছে। আৰু তাৰ লগতে দাদাক সেই কামটো অংকন কৰি দিয়া ভাইটিজনো মোৰ লগত আছে। এতিয়া আমি এইফালে আছে দুইজনে, আমি এতিয়া তলাতল ঘৰ অলপ পৰিৱেশ উপভোগ কৰি লৈছোঁ, তাৰপিছত সেইফালে বহিমগৈ আমি ন, সেইফালে বহিম আৰু দাদা আৰু ভাইটিৰ লগত মনৰ কথা পাতিম, কেনেকুৱা কি কি কৰিছিলে, কিয়নো কৰিছে। চিনাকি দি দিয়ক। নমস্কাৰ, মই নিতু শইকীয়া। নিতু শইকীয়া আৰু এইফালে মৰমৰ দাদা, এইফালে ভাইটি কৈ দিয়া নামটো। নমস্কাৰ, মোৰ নাম সেউজ বৰা, মোৰ ঘৰ শিৱসাগৰ আৰু মই এজন টেটু আৰ্টিষ্ট। আৰু এইফালে দাদাইতো দিছে, এতিয়া দাদাই কথাখিনি ক'ব। সাংঘাতিক ধৰণে একচুৱেলি আনএক্সপেক্টেশ্যনলি, যিটো মই ভবাই নাছিলোঁ যে এনেকুৱা এটা হ'ব বুলি। আৰু যিয়ে নহওক, এই কথাখিনি কোৱাৰ আগত মই দেৱুক মোৰ পিনৰ পৰা মানে কি ক'ম, যথেষ্ট ধন্যবাদ হলেও যে তুমি মোক এইখিনি ক'বলৈ সুবিধা দিছা ইয়াৰ এনেধৰণে ভাবিলা। তুমি কিছুমান স্মৃতি ৰোমন্থন কৰিবৰ কাৰণে ইউজ কৰে বা অতিকৈ ভাল পোৱা মানুহজন, আমাৰ জুবিন দা, পাপন দা, আমাৰ বিভিন্ন ধৰণৰ ব্যক্তিক যি একদম নিজে মানে খুব অন্তৰাত্মাই ভাল পায়, সকলোৱে ভাল পায় তেখেতলোকক। কিন্তু এটা জুনুন থাকে মানে, যিটো মানে বুজাব নোৱাৰি মানে এটা আমি আচলতে সেই তেনেধৰণে আচলতে অনুপ্ৰাণিত আমি ময়ো। আৰু তুমি এতিয়া দেখিছাই মোক ইয়াত বিভিন্ন ধৰণৰ টেটু আছে। কিমান কেইটা আছে টেটু আপোনাৰ? 15টামানটো টেটু আছে। সেউজক শলাগ ল'ব লাগিব, যদিও গোটেই বস্তুটো কনচেপ্টটো মোৰ আছিলে, কিন্তু মই সেউজৰ লগত আলোচনা কৰিছোঁ সেই বিষয়ে বনোৱাৰ আগত। যিকোনো এটা বস্তু বনোৱাৰ আগত আচলতে মই তাৰ লগত আলোচনা কৰোঁ। সি যদিও প্ৰফেচনেল, মোৰ কাৰণে প্ৰফেচনেল নহয়, মোৰ কাৰণে এটা খুব ক্ল'জ ভাইটি মানে, মই যাক কেতিয়াবা পাইছোঁ। আৰু সি সেইটো সময়ত মোক বহুতখিনি, এতিয়া বহুতে আখৰখিনি যে কথা কৈ আছে, বহুতে আখৰখিনি, ৱৰ্ডছখিনি বহুত ধুনীয়া লাগিছে। আচলতে এই গোটেই বস্তুটোৰ আখৰখিনি কেনেকুৱা ডিজাইন হ'ব লাগিব, কি কথা হ'ব লাগিব, এইটো সম্পূৰ্ণ সেউজে ছাপোৰ্ট কৰিছে। সেউজৰ গোটেইখিনি পৰিকল্পনা আছিলে, মেছেজ এটা আছে। তো কিন্তু মোৰ লগত ৰিলেটেড, তো মই ভাবোঁ বিভিন্ন সময়ত মই বিভিন্ন কথাক লৈ বা বিভিন্ন ধৰণৰ বস্তুক মনত ৰাখিবৰ কাৰণে, ইয়াৰ বিভিন্ন ধৰণৰ চিটুৱেশ্যন মনত ৰাখিবৰ কাৰণে, বা কিবা এটা উইনিং চিন হয় যে মই এইটো বস্তু লাইফত এচিভমেণ্ট কৰিছোঁ। জাতীয়তা বস্তু আছে, বিশেষকৈ আমি শিৱসাগৰীয়া, আৰু আমাৰ ইয়াৰ শিৱসাগৰৰ পৰাই ক'বলৈ গ'লে প্ৰাউড কৰোঁ। প্ৰথম মোৰ অসমীয়া হিচাপে মই অসমীয়া মেছ পৰিচয়, আৰু অসমীয়া মই সদায়, আৰু মোৰ, আৰু লগতে মই শিৱসাগৰীয়া এজন, তাক লৈ প্ৰাউড কৰোঁ। অসমীয়াটো হয়েই, অসমৰ, অসমকটো ভাল পাওঁৱেই, লগতে মই শিৱসাগৰীয়া এজন। আৰু আৰু এনেকুৱা ইণ্টাৰেষ্টিং কথা, শিৱসাগৰৰ পৰাই বিপ্লৱবিলাকেই হওক বা বিভিন্ন ধৰণৰ আমাৰ এইবিলাক বস্তুৱেই হওক, আমাৰ হিষ্টৰিকেল প্লেচবিলাকেই হওক, এইবিলাক বস্তু মানে আমাৰ শিৱসাগৰৰ লগত আৰম্ভ হয়। এটা মানে শিৱসাগৰ বুলি ক'লে এটা মানে প্ৰাউড ফিল, এটা মানে মনলৈ আহে, মানে মনলৈ প্ৰাউড ফিল আহে, প্ৰাউড ফিল আহে। আৰু ভগৱানকো থেংক ইউ কওঁ, শিৱসাগৰৰ নিচিনা ইমান দেশ বা অসমৰ নিচিনা ইমান চিৰচেনেহী, ইমান শান্তি, এনেকুৱা এডোখৰ জেগাত মই জন্ম লাভ কৰিলোঁ। অ' মোৰ আপোনাৰ দেশ, চাওক খুব ধুনীয়াকৈ দাদাই অংকন কৰি লৈছে এয়া। অ' মোৰ আপোনাৰ দেশ, অ' মোৰ চিকুণী দেশ, এনেখন শুৱলা, এনেখন সফলা, এনেখন মৰমৰ দেশ। মোৰ মানে পঢ়ি দিওঁতে মানে হেৰি লাগি গৈছে, মানে মই চিৰদিন চিৰকাল অসমীয়া। এইটো একচুৱেলি মই নিজেই অলপ মানে পৰিকল্পনা কৰিলোঁ টেগলাইনটো, মই চিৰদিন চিৰকাল অসমীয়া। আৰু তাৰ তলত এফালে আছে কি, হনুমান চালিচা, হনুমান চালিচা আঁকিছে, চাওক ভাল পাওঁ। আৰু সকলোৱে হাতত থাকিলে হনুমান চালিচা, হনুমান ধুনীয়াকৈ আঁকিছে। আৰু এইটো বিশেষ নকওঁ আৰু, তোমাক দেখি চাই চাগে, এগৰাকী ছোৱালীয়ে মানে নাৰী আছে, মানে কান্দিছে, সেই অশ্ৰু, সেই অশ্ৰু তেজৰ হয়, এটা মানে তোমাৰ কি ক'ম, বিষাদৰ চিন, মানে এটা নোপোৱাৰ বেদনা, নোপোৱাৰ বেদনা আঁকি থৈ দিছে তেওঁ। আৰু এইফালে এইটো, আৰু এটা এইটো বিশেষ নাম, যিটো নাম মই ক'ডত লিখি থোৱা আছে,
দাদাক মানে খেলি মেলি নহয় দেই, মা আছে, মাকো ভাল লাগে, মাককো ভাল লাগে, মা সদায় মোৰ আদৰ, মানে মা সদায় মোৰ মৰমৰ। চাওক গোটেইখিনি ধুনীয়াকৈ অংকন কৰিছে, এফালে মাকো ৰাখিছে আৰু এফালে এখন এটা দিছে। এইটো এজন ৱাৰিয়াৰ হয় যি সদায় মোক মানে ই কৰে, চেষ্টা কৰে মই মোৰ কামত, নেভাৰ ভিক্টিম ফৰএভাৰ ফাইটাৰ। তো এইটো মোৰ টেগলাইন হয়, তেওঁ দাদাৰ টেগলাইন। অৰ্জুনক যেতিয়া কৃষ্ণই মানে যুদ্ধৰ সময়ত যেতিয়া কথাখিনি কৈছিলে য়দা য়দা হি, এই গোটেই শ্লোকটো আচলতে মই তাত অংকন কৰি ৰাখিছো, কেনেকে দেখাবা। কুৰুক্ষেত্ৰ যুদ্ধত অৰ্জুনক বুজাই আছিলে আমাৰ ভগৱান কৃষ্ণই, কি বুজাই আছিলে য়দা য়দা হি, এইটো আমাৰ মানে মেইন শ্লোক, তোমাৰ মেইন শ্লোক য়দা য়দা হি। তেওঁ ধুনীয়াকে অংকন কৰি লৈছে, আৰু তাৰ কাষতে ওম আছে, আৰু ইয়াত আছে মহামৃত্যুঞ্জয় মন্ত্ৰ, এফালে আছে মহামৃত্যুঞ্জয় মন্ত্ৰ, যেতিয়া এইটো তুমি জানাই মহামৃত্যুঞ্জয় মন্ত্ৰ। আৰু এফালে আপোনাৰ দুটা, এইফালে মনৰ হেঁপাহে বস্তু তুমি যদি পোৱা, এইটো এটা মোৰ মানে কিছু এনেকুৱা ঘটনা আছে, কিছু কথা আছে যি মোৰ লগত জড়িত, তাৰপিছতে এই মেমৰিবিলাকৰ কাৰণে আচলতে এনেধৰণে টেটু অংকন কৰি ৰাখিছো। এইটো সেউজে বনোৱা আগতে, মোৰ বহুত টেটু সেউজে বনোৱা, সেউজ আছে কেমেৰা বেক চাইড, আমি সেউজৰ চাইড, আমি এটা আছে, এটো সিম্বল, ওয়ারিয়ার সিম্বল, ওয়ারিয়ার সিম্বল হয়, এই ওয়ারিয়ার সিম্বল হয়, আমি ফলে এটো ট্রাইবেল হয়, এতিয়া এটো পরিকল্পনা চলি আছে, এটো অকা নাই, এটো রাখিব মানে নাই, রাখিব হয়, মোবাইল ট্রেডত আছো, তোমার টেলিকমত আছো, এতিয়া মই হেভেলস কোম্পানিতে চাকরি করো, তো বিভিন্ন জায়গাত মই গৈছো আৰু নর্থ ইষ্টৰ বিভিন্ন জায়গাত গৈছো। আচ্ছা যাও গলে টেটু থকা মানুহবিলাকক অকণমান বেলেগকে নাচায় নি বাৰু, টেটু আছে কিবা আছে, আচলতে বেয়া দৃষ্টিৰে নাচায় তেওঁলোকে, কি আঁকিছে কি বুজাব বিচাৰিছে মানে সেই বস্তুটো আচলতে তেওঁলোকে চায়, মানে কিয় মানে কি, হ্যাঁ হ্যাঁ, এটা তুমি যেনিবা মোক দেখিলা আঁতৰৰ পৰা, তুমি মোক এই টেটুটো দেখিলা, মানে হনুমানটো দেখিলা, হনুমানৰ তুমি চালি চালি যে হনুমান দেখিছো, তুমি তেতিয়া মনে ভাবিছা ল'ৰাজন হনুমানৰ ভক্ত দেই, সেইকাৰণে আঁকিছে, এইটো এটা মানে চাইকলজি, মানুহৰ এটা এটা ক্লিক হয় এইবিলাক কথা। আৰু তুমি ধৰি লোৱা ইয়াত দেখিলা হাতত বোলে অ ল'ৰাটো অলপ ষ্ট্ৰং ইনবিল্ড বা ই ৱাৰিয়াৰ কথা ভাবে, মানে ই অলপ তাৰ নিজৰ কামবিলাক এনেকৈ কৰে, তেনেকেই ভাবে ন মানুহে, ঠিক ই এটা এটা মেছেজ মানে। আৰু মোৰ মানে কি জানা নাই হেৰি দেৱু, যেতিয়া বাহিৰত যেতিয়া মই কাম কৰি থাকোঁ, অন্যান্য ডিষ্ট্ৰিক্টত কাম কৰোঁ, কাম কৰিলে অসমতে জন্ম হোৱা মানুহ, অসমতে অসমীয়া, অসমীয়াই হয়, অসমৰ মাটি, অসমৰ বায়ু, অসমীয়া পানী খাই ডাঙৰ হৈছে, অসমতে থাকে, কিন্তু অসমীয়া ভাষাটো ক'বলৈ মানে বেয়া পায়। আৰু এনে কিছু সম্প্ৰদায়ৰো মানুহ দেখিছোঁ বেলেগ বেলেগ ডিষ্ট্ৰিক্টত, তেওঁলোকে নিজৰে কথা নিজৰে কথা পাতে, আৰু তুমি যদি তেওঁলোকক সোধা, তেওঁলোক কিন্তু অসমীয়া স্কুলৰ পৰা পাছ কৰিছে, তেওঁলোক ইয়াত অসমলৈ অহা যুগ যুগ হ'ল, তথাপিতো তেওঁলোকে নিজৰ লেংগুৱেজতে নিজৰ ভাষাতে কথা পাতে। আৰু তেতিয়া কি জানা নাই, মনতে এটা মানে বিপ্লৱ হয়, মানে মনতে মনে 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 এটা মোৰ প্ৰতিবাদ হয়, মানে মই অসমীয়া কথাটো ক'বলৈ মই কিয় ভয় কৰোঁ, মই অসমীয়া কথাটো ক'বলৈ কিয় বেয়া পাওঁ। এতিয়া মোক ধৰা এতিয়া তুমি সোধা, মই এতিয়া অলপ আগতে কৈ গৈছোঁ যে মই এই টেটুটো অংকন কৰাৰ মূলতে হ'ল এইটো, কিন্তু মোক দেখিব, দেখাৰ লগে লগে সুধিব, মোকতো এজন অসমীয়া বুলি, অসমীয়াক মই প্ৰাউড কৰোঁ বুলি অসমীয়া ল'ৰা বুলি গম পাবই, প্ৰথম কথা ই অসমীয়া ল'ৰা হয় আৰু অসমক ই খুব ভাল পায়, সেইটোতো হয় আৰু সেইটো প্ৰতিপন্ন হ'ব, ঠিক আছে, তাৰ লগতে মোকতো সুধিব, অ' মোৰ আপোনাৰ দেশেই হওক বা জাতীয় সংগীতটো কিয় লিখিলি, সেইটো মই ক'ব পাৰিম, তেতিয়া মই ক'ম, মই যাওঁ অসমীয়া ভাষাৰ এই সংকীৰ্ণতাটোৰ কাৰণে লিখিছোঁ, যিটো মোৰ মনত সদায় খুন্দা মাৰি ধৰে, সেইটো আপোনালোকে অসমীয়াক কওক প্লিজ, মই সেই মেছেজটো দিব পাৰিম, মইতো এতিয়া যিধৰণে ৰাইজে আদৰিছে, যিধৰণে ভাইৰেল হৈ গৈছে, সেইটোতো বাৰু মোৰ ষ্টেপটো, মোৰ মনৰ চিন্তাৰ ষ্টেপটোতো প্ৰথম খোজ, কিন্তু মই ক'লোৱে যে টেটু এইকাৰণে অংকন কৰা হয় আনে যেতিয়া দেখি পিনাই অকল এটা মানে প্ৰতীক হিচাপে যেতিয়া দেখিব তোমাক সুধিব, তেতিয়া তুমি এক্সপ্লেনেশ্যন কৰিব পাৰিবা, সুবিধা পাবা ক'বলৈ, উদ্দেশ্যটো তুমি কাকো কৈ ফুৰিব নোৱাৰা যে অসমীয়া কওক অসমীয়া কওক, কিন্তু মোক যদি সোধে যে তুমি এইটোহে চইচ কেলৈ কৰিলা, তেতিয়া মই মনৰ কথাখিনি ক'ম, মনৰ কথাখিনি ক'লে তেওঁ বুজি পাব, তেওঁ আনাৰ দহজনক ক'ব যে আমি অসমীয়া কথাখিনি ক'ব লাগে, অসমীয়া কথাখিনি ক'ব লাগে, সেইকাৰণে মোৰ এটা মানে তুমি ধৰি লোৱা মোৰ সেই চিন্তাধাৰাৰ পৰা প্ৰেৰণা পাই এটা প্ৰতিবাদ,
মোৰ প্ৰতিবাদৰ মাধ্যম তেনেকুৱাই এনেকৈও ভাবিব পাৰে যে মই পপুলাৰিটি বিচাৰি এইবিলাক কৰিছোঁ মোৰ তেনেকুৱা একো থিংকিং নাই একো মানসিকতা নাই সেউজ আছেই লগত সেউজকো তুমি সুধিলে গম পাবা ইভেন আণ্টিল আনলেছ ভাইটিও সেইদিনাখনি বনাই থাকোঁতে ভাইটিও আছে সিও আছে বনাই থাকোঁতে আমি গোটেই তিনিওটা আছোঁ বহি কিনে তো আমি তেনেকুৱা একো ভবাই নাই মানে মোৰ মনৰ কথা এইটো মোৰ একান্ত ব্যক্তিগত কথা মই একো অকস্মাত ভাবিছে আৰু বনাইছে মোৰ মানে সেই চেতনাটোৰ কাৰণে বনাইছোঁ সেইটো ৰাইট সেইটো হয় মই উদ্দেশ্যটো ক'লোঁ মই একো ভাইৰেল হ'ব কিবা হ'ব যে মোক মিডিয়াই এনেধৰণে মাতিব প্ৰত্যেকজন মিডিয়াই মোক এনেকৈ মাতিব অনুপম দাহঁতৰ নিচিনা মানুহে যে মোৰ লগত কথা পাতিব মই সেইবোৰ কথা মোৰ মনলৈ তিল মাতটো নাই হা এই প্ৰাকৃতিক সৌন্দৰ্যবোৰ ইমান ধুনীয়া হৈছে সৌন্দৰ্য এটা বেছি আমাৰ শিৱসাগৰত বিশেষকৈ কথাটো হ'ল কিন্তু একচুৱেলি তোমাক মোৰ অন্তৰৰ পৰা একদম অন্তৰৰ নিভৃত কোণৰ পৰা ধন্যবাদ আৰু সকলোকে মই কৈছোঁ শিৱসাগৰৰ ইউটিউবাৰ চাও ডেবু চেনেলটো আপোনালোকে ছাবস্ক্ৰাইব কৰিব চাব লাইক কৰিব কমেণ্ট কৰিব এটলিষ্ট আমাৰ শিৱসাগৰীয়াৰ ইউটিউবাৰজনো অকণমান ৰাইজৰ মাজত বিয়পি পৰিব লাগে ইমান ভাল কাম কৰিছে দেৱে আগতেও বহুত বনাইছে মানে ভিডিঅ' বনাইছে সমাজৰ বহুতখিনি বস্তু মানে সমাজক লৈ বনাইছে তো ভাল কথা ব্লাড দিব নোৱাৰে আৰু কিবা কিবি বেমাৰ ডিজিজ হয় বুলি কয় তাৰ বিষয়ে কি কবা কোৱাচোন এবাৰ আমাৰ ভিউৱাৰ্ছক ব্লাড ডনেট দিয়াটো হ'ল আপোনাৰ টেটু কৰিলে আপোনাৰ যদি নতুন ইউজ নকৰে বেলেগ ইউজ কৰা যদি কোনোবা কিবা ডিজিজ থকা এজনৰ নিডলটো যদি আপোনাক ইউজ কৰি দিয়া হয় তেতিয়া আপোনাৰ ব্লাড বৰ্ণ যিবোৰ ডিজিজ হয় হেপাটাইটিছ বি চি বা আপোনাৰ এইচ আই ভি এইচ এইবোৰ হোৱাৰ চান্স থাকে যদি আপুনি ভাল প্ৰফেচনেল এজনৰ ওচৰত যায় তেনেহ'লে তেওঁতো আপোনাক নতুন নিডল ইউজ কৰিব ন তেতিয়া আপোনাৰ তেনে কোনো ডিজিজ হোৱাৰ চান্স নাথাকে আৰু ব্লাড ডনেট কৰাটোলৈ হ'ল আপোনাৰ টেটু কৰিলে মানে কি হয় আপোনাৰ ব্লাডত যদি টেটু কৰোঁতে কিবা ডিজিজ হৈছে তেতিয়া মানে সেই ডিজিজটো ধৰা পৰিলে প্ৰায় 3-4 মাহ লাগে সেই আপুনি 3-4 মাহৰ ভিতৰত ব্লাড ডনেট কৰিব নোৱাৰে কিন্তু যেতিয়া 3-4 মাহ হৈ যাব তাৰপিছত আপুনি ব্লাড ডনেট কৰিব পাৰিব আৰু ডক্টৰেও সেইকাৰণে সোধে যে আপোনাৰ টেটু কৰি কিমান দিন হৈছে টেটু দেখা পায় তেতিয়া সোধে যে আপোনাৰ টেটু কৰা কিমান দিন হ'ল লাষ্টটো যদি আপুনি কয় যে দিন হৈ গ'ল বা 3-4 মাহ ওপৰ হয় তেতিয়া আপুনি ব্লাড ডনেট কৰিব পাৰিব মানে টেটু কৰা 3-4 মাহৰ ভিতৰত ব্লাড দিব নোৱাৰে তাৰপিছতহে দিব পাৰিব হয়নে এনেই তোমাৰ ময়ো ব্লাড দিবলৈ যাওঁতে মোকো বিভিন্ন জেগাত মই ব্লাড দিবলৈ যাওঁ মোক সোধে টেটু কেতিয়া কৰা উদাহৰণ আছে ময়ো তোমাৰ এতিয়ালৈকে ব্লাড 30 বাৰতকৈ অধিকবাৰ সকলোৱে কমেণ্টত বিচাৰি ফুৰিছিলে মানে এইজন মানুহজন মই ওচৰৰ পৰা ভালকে দেখাই দিছো এইজনেই মানে এই অমুৰ আপোনাৰ দেশ দাদাৰ দেহত অংকন কৰিছে দুইজনে চিন্তাধাৰা আছিলে হয়নে এইফালে এজনে চিন্তা কৰিলে আৰু এজনে মানে চিন্তাটো ধুনীয়া ৰূপ দিলে দুইজনক ভালকে দেখাই দিছো এই দুজন আৰু মই এতিয়া ধন্যবাদ দিছো ভাইটিকো ধন্যবাদ দিছো দাদাকো ধন্যবাদ দিছো ময়ো আপোনাক ধন্যবাদ দিছো আপোনাৰ ইউটিউব চেনেলটোলৈ মাতি মোক দুআষাৰ ক'বলৈ সুযোগ দিয়াৰ কাৰণে এতিয়াবা চাব লাগিব মোৰ ভিডিঅ' মই যিসকলে এই ভিডিঅ'টো চাই আছে তেওঁলোককো অনুৰোধ কৰিম যে দাদাৰ চেনেলটো সকলোৱে ছাবস্ক্ৰাইব কৰক লাইক কৰক তেওঁক আগবাঢ়ি যোৱাত সহায় কৰক কাৰণ আমি অসমীয়া ল'ৰা প্ৰত্যেকজনে প্ৰত্যেকজনৰ প্ৰতি ভাতৃত্ববোধৰ মৰম থাকিব লাগিব যিকোনো বস্তু চব ভাগে সহায় কৰিব লাগে মানে সেই মানসিকতাটো ৰাখিব লাগে আপুনি তুমি এখেত আমাৰ ইউটিউবাৰ যেতিয়া সেইজন আগবাঢ়ি যাওক ইউটিউবাৰ হিচাপে তেখেতৰ মনৰ হেঁপাহবিলাক পূৰ হওক সকলোকে এইটো অনুৰোধ জনাইছোঁ মানে সেইটো মোৰ পিনৰ পৰা দেই আৰু সেউজৰ পিনৰ পৰা আমি দুইটাই